Assam. Welcome to my YouTube channel, Mor Hoponor Jorhat. Mor Hoponor Jorhat channel tule apnalukok swagatam. Eta atyanto guruttopurno aru eta janibologiya kotha loi ahisu. Kenekoi electricity bill receipt download kore. Orthat ghorote bohi ami kenekoi electricity bill receipt download koribo parim. Prothomote apunar mobile at thoka Play Store tule jao. Play Store tu khuli lok, khuli loi palai. খুলি লৈ আপুনি ওপৰত থকা সার্চ বাৰডালত সার্চ কৰক মাই বিজুলী এপছ মাই বিজুলী বুলি যিটো এপছ হেতু সার্চ কৰক অৰ্থাৎ ডাউনলোড কৰি লওক মাই বিজুলী এপছটো মাই বিজুলী এপছটো যেতিয়া ওলাব এনেদৰে প্লে ষ্টোৰত তেতিয়া ইনষ্টল যিটো অপচন দেখিছে হেতু টিপি লওক আৰু ইনষ্টল কৰি লওক ইনষ্টল হোৱাৰ পাছত আপোনাৰ যি মোবাইলত এই এপছটো খোল খাই যাব অপেন বুলি আহিব অপেন কৰি লওক নাইবা এপছটোত গৈও খুলি লব পাৰে অপেন অহাৰ পাছতে আপুনি এনেকুৱা এখন স্ক্ৰীন আপোনালোকৰ সন্মুখত আহি যাব এলাও কৰিব আৰু তলত যে দেখিছে একেবাৰে তললে চক সাইন ইন এজ গেষ্ট ইউজাৰ একেবাৰে তলত যিটো অপচন ৰঙা কাৰ্ডডালে দেখাই আছে সেইটোত টিপিব মোবাইল নাম্বাৰ ভৰাব দৰকাৰ নাই সেইটোত যেতিয়া চুই দিব আপুনি তেতিয়া এনেকুৱা এখন স্ক্ৰীন আপোনালোকৰ সন্মুখত আহি পৰিব ইয়াৰ আকৌ ৰঙা কাৰ্ডডালে দেখুওৱা যিটো অপচন ডাউনলোড লাষ্ট পে'মেণ্ট ৰিচিপ তাত আপুনি চুই দিয়ক বা ক্লিক কৰি দিয়ক যেতিয়াই তাত ক্লিক কৰি দিব আপোনালোকৰ সন্মুখত এনেকুৱা এখন স্ক্ৰীন আহি পৰিব এই স্ক্ৰীনখনত থকা যিটো দেখিছে এণ্টাৰ কনজিউমাৰ নাম্বাৰ বিলো অৰ্থাৎ আপোনাৰ বিলখনত থকা 12 অংকৰ কনজিউমাৰ নম্বৰটো লিখি দিয়ক আৰু যিটো ছাবমিট অপশ্যন দেখিছে ছাবমিট কৰি দিয়ক যেতিয়াই আপুনি আপোনাৰ বিলৰ একেবাৰে ওপৰত থকা 12 অংকৰ কনজিউমাৰ নম্বৰটো মাৰি পেলাই ছাবমিট কৰিব দেখিব তলত এনেকৈ বিলখন আহি গৈছে যিটো ৰঙা দেখিছে PDF তাত চুই দিয়ক আৰু চুই দিয়াৰ লগে লগে আপোনাৰ ডাউনলোড যিটো ফাইল মেনেজাৰত গৈ চাব তাত আপোনাৰ বিলখন ডাউনলোড হৈ গৈছে মই এই যিখন বিল ডাউনলোড কৰিলোঁ আপোনালোকক মই প্ৰমাণ হিচাপে দেখাইছোঁ এইখন হৈছে এনেদৰে আমি অফলাইনৰ দৰে অনলাইনতো এটা ধুনীয়াকৈ ৰিচিপ্ট উলিয়াব পাৰোঁ আৰু যিটো বৰ্তমান সময়ত কৰ্মচাৰীসকলক অতিকৈ প্ৰয়োজ্য হ'ব যদি চেনেলটো চাই ভাল পালে ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ সহায়কাৰী নতুন ভিডিঅ'ৰ বাবে ধন্যবাদ